নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আজি পুনৰ মংগল দেৱতাৰ বিষয়ে আমি আলোচনা কৰিম যে ট্ৰেঞ্জিটৰ সময়ত, গোচৰৰ সময়ত মংগল দেৱতা যদি থাৰ্ড হাউচত ভ্ৰমণ কৰে জন্ম লগ্ন কুণ্ডলীৰ পৰা, তেনেহ'লে কেনেকুৱা ধৰণৰ প্ৰভাৱ জাতক বা জাতিকাই পাব। আমাৰ টপিকটো কি হ'ব, মাৰ্চ ট্ৰেঞ্জিট ইন থাৰ্ড হাউচত যদি ভ্ৰমণ কৰে কেনেকুৱা ধৰণৰ প্ৰভাৱ জাতক বা জাতিকাই পাব। তাৰ আগতে আমি জানিব লাগিব যে মংগল দেৱতা এটা ৰাশিত 45 দিন সময় থাকে, আৰু এই 45 দিন যিহেতু এটা দীঘলীয়া পিৰিয়ড হয়, এই দীঘলীয়া পিৰিয়ডত জাতক বা জাতিকাৰ ভাল হলে ভালটো উপভোগ কৰিব পাৰে, বেয়া হলে খুব বেয়াকে ভোগা দেখা পোৱা যায়। তো মঙ্গল পার সাইন কি হব, মার্স পার সাইন কিমান দিন থাকিব, 45 ডেইজ অ্যাপ্রক্স, 45 ডেইজ অ্যাপ্রক্স থাকিব। ইয়াতে সাধারণ সিদ্ধান্ত কি হয় যে মঙ্গল দেবতা লগ্নৰ কাৰণে কেনেকুৱা ধৰণৰ গ্রহ, শুভ গ্রহ নে অশুভ ফল দেই গ্রহ, সেইটোৰ ওপৰত ডিপেন্ড কৰি ট্ৰেঞ্জিটত বহুতখিনি সাল সলনি হোৱা দেখা পোৱা যায়। সাপোজ মঙ্গল দেৱতা যদি 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয়, শুভ ভাৱত যদি উচ্চ হয়, শুভ ভাৱত যদি উচ্চ হয় বা শুভ ভাৱত যদি শুভ গ্ৰহৰ লগত জুতি বান্ধে, গুড প্লেনেট, তেনেহলে জাতক বা জাতিকাৰ কাৰণে মংগল এটা শুভ ফলদায়ী গ্ৰহ হয়। আৰু কেতিয়াবা অশুভ ফল কেতিয়া দিব, যদি 6, 8, 12 ভাৱৰ অধিপতি হয় বা নিজ হয় বা অশুভ স্থানৰ অশুভ গ্ৰহৰ লগত জুতি বান্ধে, উইথ ইভিল প্লেনেট, তেনেহলে মঙ্গল দেৱতা ইয়াতে নিগেটিভ রিজাল্ট দিয়া প্লেনেট হয়। আর ইয়াতে থার্ড হাউস আর 11th হাউস তো কি হয়, থার্ড এন্ড 11, এটো হবো এনহ্যান্স, যেহেতু টিজদায় ভাব হয় এনহ্যান্স হয়। আর মনে দেখব মঙ্গল দেৱতা থার্ড হাউসত সদায় বলি হয়, ঠিক আছে, মঙ্গল দেৱতা কারাগত থার্ড হাউসত বহুত বাড়ি যায়। এটা বছর মনে দেখব যে আমি যেতিয়া ট্ৰেঞ্জিট চাম, লগ্ন যিটো হব সেইটো প্ৰথম ভাৱ হব, তাৰ পৰা বাকীবোৰ ভাৱ 1, 2, 3 ভাৱকে বাঢ়ি যাব। লগ্ন সদায় প্ৰথম ভাৱ হব, লগ্ন ইকুৱেল টু ফাৰ্ষ্ট ভাৱ হব। আৰু এখন কুণ্ডলী মাধ্যমেৰে আমি বুজিম, থাৰ্ড হাউচত যদি মংগল থাকে মাৰ্চ কেনেকুৱা ধৰণৰ প্ৰভাৱ জাতক বা জাতিকাই পাব। যদি শুভ স্থানৰ অধিপতি হয়, 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, শুভ ভাৱত যদি উচ্চ হয় বা শুভ গ্ৰহৰ লগত যদি শুভ ভাৱত জুতি বান্ধে, তেনেহলে মংগল দেৱতা, যিহেতু থাৰ্ড হাউচত মংগল দেৱতা কাৰক ভাৱ হয়, থাৰ্ড হাউচত মংগল দেৱতা ইয়াতে ভাল ৰিজাল্ট দিয়ে, একচেপ্ট কি হয় ভায়েকৰ বাহিৰে। কি কি ভাল ৰিজাল্ট দিব, প্ৰগ্ৰেছ ইন ফেম, নেম ইন ফেম বৃদ্ধি কৰে এই 45 দিনত, সাহস বাঢ়িব, ঠিক আছে, কিন্তু ঘৰৰ পৰা অলপ আঁতৰত থাকিবলগীয়া হ'ব পাৰে কেতিয়াবা কেতিয়াবা, আৰু লগতে প্ৰফিট ইন বিজনেচ, ব্যৱসায়ৰ ক্ষেত্ৰত উন্নতি আহে যদি যোৱা সপ্তাহ আজি খেলে, তাতো মংগল দেৱতাৰ কাৰণে জাতক বা জাতিকা খুব ভাল প্ৰভাৱ পায়, ঠিক আছে, কিন্তু তেওঁৰ ভায়েকৰ কাৰণে অলপ সমস্যা আহে। কাৰণ কিয়, মংগল দেৱতা ছেপাৰেটিভ টেণ্ডেঞ্চি থাকে, থাৰ্ড হাউচত থাকে, তিজদায় ভাৱৰ অধিপতি হয়, তো তেওঁক অকলশৰীয়া কৰি ভায়েক ভনীয়েকৰ লগত অলপ মনৰ অমিল আনে। এই মংগল দেৱতা যদি দুস্থানৰ অধিপতি হয়, নিজ হয়, পাপী গ্ৰহৰ লগত জুতি বান্ধি থাকে আৰু থাৰ্ড হাউচত লগ্নৰ পৰা ভ্ৰমণ কৰে, তেনেহ'লে তেওঁৰ সন্তানে কিছুমান ক্ষেত্ৰত ভোগা দেখা পোৱা যায়, ঠিক আছে, লগতে ডিস্পিউট উইথ ব্ৰাদাৰ, ভায়েকৰ লগত বা ভনীয়েকৰ লগত কি হয়, তেওঁলোকৰ তেওঁৰ সংঘাত আহে, খং বাঢ়িব,
তেওঁৰ এটা জেগাৰ পৰা আন এটা জেগাত হঠাৎ ট্ৰেন্সফাৰ হৈ যোৱা দেখা পোৱা যায় এই পঞ্চল্লিশ দিনৰ ভিতৰত। তেওঁ আৰু সাসপিচিয়াছ এক্টিভিটিজ কিছুমান থাকে, সন্দেহজনক কৰ্ম কিছুমান তেওঁৰ হাতত আহে, সেইটো কৰিবলৈ তেওঁ বাধ্য হয় যদি মংগল দেৱতা দুষ্প্ৰভাৱত থাৰ্ড হাউচত ভ্ৰমণ কৰি থাকে। চক, মংগল দেৱতা মেইন প্লেনেট, ঠিক আছে, এগ্ৰেশ্যন বেছি, থাৰ্ড হাউচটো ত্ৰিজদায় ভাৱৰ ইচ্ছাৰ ভাৱ, সেই ইচ্ছাটো ফুলফিল কৰাৰ কাৰণে মংগল দেৱতাই যদি নিগেটিভ হয় অকণমান নিগেটিভিটি বঢ়াই দিয়ে, পজিটিভ হলে যথেষ্ট পজিটিভিটি দিয়ে। যিহেতু মংগল দেৱতাৰ ছেপাৰেটিভ টেণ্ডেঞ্চি থাকে, সেইকাৰণে যিহেতু এইটো সহোদৰ ভাৱ, ভাতৃ ভগ্নীৰ ভাৱ সৰু, সেইটো কাৰণে ইয়াতে কি হয় তেওঁলোকৰ লগত অলপ মনৰ অমিল ঘটাই, ছেপাৰেটিভ টেণ্ডেঞ্চিৰ কাৰণে তেওঁলোকৰ লগত মন নিমিলা হয় জাতক বা জাতিকাই। ভালেই হওক বা বেয়াই হওক, মংগল দেৱতাই সৰু ভাই ভনীয়েকৰ লগত ইয়াতে ডিছপুট আনা দেখা পোৱা যায় থাৰ্ড হাউচত, যদি লগ্নৰ পৰা থাৰ্ড হাউচত ভ্ৰমণ কৰি থাকে। তো আমি কি বুজিলো যে মংগল দেৱতা ট্ৰেঞ্জিটৰ সময়ত থাৰ্ড হাউচত কেনেকুৱা ধৰণৰ পৰিণাম দিয়া সম্ভাৱনা থাকে। এই সৰু সৰু বস্তুবোৰ যেতিয়া আমি ভালকে বুজি পাম, ধৰিব পাৰিম, তেনেহলে জ্যোতিষ শাস্ত্ৰ বুজাত আমাৰ কাৰণে সহায় হ'ব। আশা কৰো যিটো ভিডিঅ' আমি আলোচনা কৰি আছো সেইটো অলপ হলেও আপোনালোকৰ দৃষ্টিগোচৰ হ'ব, বুজি পোৱাত সহায় হ'ব আৰু ইনফৰ্মেটিভ হ'ব। এনেকুৱা সৰু সৰু ভিডিঅ' মই আপোনালোকৰ সন্মুখত প্ৰায় আনি থাকিম। যদি মোৰ ভিডিঅ' চাই ভাল লাগে ইয়াক শ্বেয়াৰ কৰি দিব, লাইক কৰিব, পাৰে যদি ছাবস্ক্রাইবো কৰি দিব। ধন্যবাদ।